আৰু দুদিন পিছত পেৰিছত আৰম্ভ হ'ব অলিম্পিক গেমছ। বিশ্ব শ্ৰেষ্ঠ ক্ৰীড়া মহাযুদ্ধ অলিম্পিক গেমছ। 26 জুলাইৰ পৰা পেৰিছত আৰম্ভ হ'বলগীয়া অলিম্পিক গেমছত অংশগ্ৰহণৰ বাবে জাৰ্মানীৰ পৰা গৈ পেৰিছত উপস্থিত হৈছে অসমৰ তাৰকা বক্সাৰগৰাকী। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনাই এইবাৰ স্বৰ্ণ পদক লাভ কৰক। এনে আশাৰে অসম বক্সিঙে মঙলবাৰে গুডলাক ছিগনেচাৰ কেম্পেইন আৰম্ভ কৰে। লাভলিনালৈ শুভেচ্ছা জনোৱা অনুষ্ঠানটোত ক্ৰীড়া মন্ত্ৰী নন্দিতা গাৰ্লছা উপস্থিত থাকে। ভেৰি গুড ইনিচিয়েটিভ ফৰ লাভলিনা বিকজ উই ফিল দেট শ্বি ইজ ষ্টাৰ ফৰ দি নেচন। বেষ্ট উইচেছ টু লাভলিনা দেট শ্বি ব্ৰিংছ আ ভেৰি গুড নেম টু দ্য কণ্ট্ৰি। উই আৰ এক্সপেক্টিং আ ভেৰি গুড শ্ব দেট শ্বি উইল বি পাৰফৰ্মিং ইন দি অলিম্পিকছ। উই ফাইণ্ড হাৰ টু বি ভেৰি কনচিষ্টেণ্ট, শ্বি ইজ very confident. We wish her all the best to Lovlina. Go forward Lovlina from the whole state of Assam. বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাৰ তত্বাৱধানত অনুষ্ঠিত হোৱা ছিগনেচাৰ কেম্পেইন অনুষ্ঠানত ক্ৰীড়া সঞ্চালক প্ৰদীপ টিমুং, অসম অলিম্পিকৰ সম্পাদক লক্ষ্য কোঁৱৰ আৰু লাভলিনাৰ ভগ্নী লীনা বৰগোহাঁই উপস্থিত আছিল। মই লাভলিনাৰ বায়েক সকলো অসমবাসীৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ যে এইবাৰো আগৰ দৰেই এটা সোণৰ মেডেল লৈ আকৌ অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে। জাৰ্মানীত কঠোৰ অনুশীলন চলাই এতিয়া ফ্ৰান্সত গৈ উপস্থিত হোৱা লাভলিনাই এইবাৰৰ অলিম্পিক গেমছত মহিলাৰ 75 কেজি শাখাত অংশ ল'ব। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।